যোৱা 3 জানুৱাৰী তাৰিখে দেৰগাঁৱত যি দুৰ্ঘটনাত পতিত হৈ 11 জনকৈ লোক ভৰুৱাগাঁৱত প্ৰাণ হেৰুৱাব লগা অৱস্থা হৈছিলে, ঠিক সেই সময়তে আজি আমি দেখিবলৈ পাইছোঁ এক বিৰল প্ৰতিচ্ছবি। কাৰণ যি সময়ত ভোগালী কাদৰত প্ৰস্তুতি চলাইছে সমগ্ৰ অসমবাসীয়ে, সেই সময়ত আত্মীয় হেৰুৱাই যথেষ্ট শোকাকুল পৰিৱেশ সেই মুহূৰ্তত। মোৰ ভাতৃ হয়, মই একো ক'ব নোৱাৰোঁ। মোৰ ঘৰৰ পৰা গ'ল, লগা বন্ধুৱে সকলোৱে বনাই লৈ গ'ল, নাযাওঁ বুলি ঘৰত আছিলে। তাৰপিছত 7টা বজাত টচ মাৰি বিলাহী ছিঙি তেওঁ ওলাই গ'ল, গৈ আৰু মই তাক ঘূৰি নাপালোঁ। এতিয়া আমি কি কৰিম কি নহয়? ভাতৃ, মোৰ নাম সোণেশ্বৰ শইকীয়া, ৰফে আমি মৰমতে দুদু বুলি মাতোঁ। ঘৰত মই বৰতাকৰ জীয়েক হওঁ, বায়েক, আৰু মই এই নিজৰ বায়েক দুগৰাকী আছে, এগৰাকী বিবাহ দিয়া হ'ল, ঘৰত এগৰাকী আছে আৰু ককায়েক আছে, ভাতৃ এটা আছে আৰু দেউতা আছে। সিমানে পৰিয়াল আমাৰ। মোৰ ঘৰ সকলোৰে আত্মসদগতি লাভ কৰক তাৰে প্ৰাৰ্থনা জনাইছে। আপোনালোকে নাম প্ৰসংগ অনুষ্ঠিত কৰিছে নেকি? আগত আমি আমাৰ নিজৰ কৰ্মখিনি কৰা হ'ল, সেইখিনি কৰি মেলি আজি সকলো সংগঠনে আজি ইয়াত আমাৰ এই ভূমিতে অনুষ্ঠান কৰিম বুলি কথা আলোচনা কৰি ইয়াক পাতিছে আজি ৰাইজৰ ঘৰত। মই তাকে আহিব পৰা নাই অথনিৰ পৰা চাম বুলি। এতিয়া মোৰ ফটোখন দেখি যেন মোক মাতিব, সি মোক যেন মাতিব এনেকুৱা লাগিছে মোৰ। মই কেনেকৈ থাকিম জানো? ইয়াকে কৈছোঁ মই তাক, কাৰণ কোনোৱে বিশ্বাস কৰিব পৰা নাই যে প্ৰতিজন নিজৰ ভাতৃক হেৰুৱাইছে তেওঁ। আৰু এই মুহূৰ্তত প্ৰতিজন মানুহে তেওঁ সকলো ওচৰতে ঈশ্বৰৰ ওচৰত সকলোৱে প্ৰাৰ্থনা জনাইছে, কাৰণ প্ৰতিজন ব্যক্তিয়ে যাতে তেওঁলোকৰ আত্মসদগতি লাভ কৰক তাৰে কামনা কৰিছে। আৰু বিভিন্নজন লোক আছে, তেওঁলোকৰ পাপনে পোনে মন্তব্য ল'ম আৰু মোৰ নিউজ18 সম্বন্ধে দৰ্শক দেখুৱাম। ঘণ্টে সময়ৰ পিছতে নাম প্ৰসংগ অনুষ্ঠিত হ'ব, মই ভিতৰলৈ সোমাই যাম। ৰাজুৱা যিটো আদ্য শ্ৰাদ্ধ অনুষ্ঠিত কৰিছে, সেই ঘণ্টে পিছতে ইয়াত ভকতসকল আহি উপস্থিত হৈছে আৰু ইয়াতে নাম প্ৰসংগ অনুষ্ঠিত হ'ব। মাহ প্ৰসাদ সাজু কৰি ৰখা হৈছে, মই নিউজ18 অসম নিউজৰ দৰ্শকসকলক দেখুৱাম। এনেদৰে ভকতসকল আহিছে আৰু তেওঁলোকে নিজ নিজ কৰ্মত ব্যস্ত হৈ আছে। অকণমান তেওঁলোকৰ পৰা ভাষ্য ল'ম, এনেদৰে তেওঁলোকে প্ৰসাদ বনোৱাত ব্যস্ত আছে। অকণমান আপোনাৰ পৰা ল'ম, আপোনালোকে এতিয়া ঘণ্টে পিছতে নাম প্ৰসংগ অনুষ্ঠিত হ'ব? অঁ, এতিয়া অলপ পিছতে নাম প্ৰসংগ হ'ব, এই তাৰপিছতে এই প্ৰসাদ বিতৰণ হ'ব। প্ৰসাদ বিতৰণ হৈ আৰু প্ৰসাদ খোৱা বোৱা কৰিব, খাই কৰি ৰাইজ যাব, ৰাইজ আহিছে। হয়, তেওঁলোকে অলপ পিছতে অনুষ্ঠিত কৰিব নাম প্ৰসংগ। বিভিন্নজন লোক আছে, তেওঁলোকৰ পৰা মন্তব্য ল'ম আৰু ঘৰৰ আত্মীয়সকল আছে, তেওঁলোকৰ পৰা মন্তব্য ল'ম। হয়, যি মৃদুল বৰাৰ পত্নী আছে তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'ম। নিউজ18 অসম নিউজৰ দৰ্শকসকলক মই দেখুৱাম, এই মৃদুল বৰাৰ গাড়ী চালক মৃদুল বৰাৰ পত্নী আছে, তেওঁ যথেষ্ট শোকাকুল, তেওঁ এজ এ পুত্ৰ এৰি থৈ গৈছে। এই মুহূৰ্তত অতি শেষ শ্ৰদ্ধাঞ্জলি আমি জ্ঞাপন কৰিলে স্বামীক কি ক'ব? অতি শোকাকুল পৰিৱেশ, নিজ স্বামীক হেৰুওৱাৰ পিছত তেওঁ এনেদৰে ভাগি পৰিছে। মই নিউজ18 অসম দৰ্শকসকলক দেখুৱাই আছোঁ, এনেদৰে মৃদুল বৰাৰ পত্নীয়ে যথেষ্ট
শেষ বিদায় জনোৱা সময়ত যথেষ্ট ভাগি পৰিছে। হয়, আপুনি কিবা চৰকাৰক বা বেলেগ কিবা জনাব নেকি? কিবা জনাব নেকি? জনাবলৈ সেইটোৱে আছে, ল'ৰা পোৱালী মোকলৈ চাই যাতে মোক মন্ত্ৰীসকলে যাতে সহায় কৰে। আপোনাৰ একমাত্ৰ পুত্ৰ সন্তান, ভৱিষ্যতৰ কথা চিন্তা কৰি মই নহ'লে কেনেকৈ মই ইনকম কৰি খোৱাম মোৰ ল'ৰাটোক? তেওঁ ইনকম কৰা একমাত্ৰ আছিলে, মোৰ কাষৰ পৰা গুচি গ'ল তেওঁ। মৃদুল বৰাৰ একমাত্ৰ উপাৰ্জনকাৰী আছিলে, কাৰণ উপাৰ্জনকাৰী এতিয়া তেওঁ যাতে মৃত্যুক আঁকোৱালি লোৱাৰ পিছত তেওঁৰ পুত্ৰ আৰু পত্নীৰ ভৱিষ্যতে কি হ'ব অতিকৈ মৰ্মাহত হৈছে পত্নীগৰাকী। মই সামগ্ৰিক দৃশ্য এনেদৰে দেখুৱাইছোঁ। ৰাজহুৱা যি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত বিভিন্নজন লোক আহি উপস্থিত হৈ গাঁৱৰ লগতে মন্ত্ৰী মুদাগৰসকল আহিছে আৰু অতুল বৰা ডাঙৰীয়া আহিছে। মই দেখুৱাইছোঁ নিউজ18 দৰ্শকসকলক, তেওঁ পোনে পোনে আহি পিনি ইয়াত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত এনেদৰে অংশগ্ৰহণ কৰিলে। অংশগ্ৰহণ কৰাৰ পাছত তেওঁ যাব আৰু সামগ্ৰিকভাৱে মই দেখুৱাইছোঁ বিভিন্ন দল সংগঠনৰ বিষয়বীয়াসকল আছে, তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'ম। এই মুহূৰ্তত বিভিন্ন দল সংগঠনৰ বিষয়বীয়াসকল আহি উপস্থিত হৈছে আৰু তেওঁলোকৰ পৰা মন্তব্য ল'ম। মই পোনে পোনে যাম। কৃষকমূৰ্তি সংগ্ৰাম সমিতিৰ বিষয়বীয়াসকল আছে, তেওঁলোকৰ পৰা পোনে পোনে মন্তব্য ল'ম। মই দাদা অলপ আপোনাৰ পৰা অকণমান মন্তব্য ল'ম। শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে বৰুৱা গাঁৱৰ 11জনকৈ লোক, আজি আমি 12জনকৈ লোকৰ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু লগতে যিসকল পৰিয়ালবৰ্গ তেওঁলোকক এই সময়ত ভগৱানে শক্তি দিয়ক আৰু অসমবাসী ৰাইজে প্ৰাৰ্থনা কৰক যাতে দুখ সহিবৰ কাৰণে তেওঁলোকক যাতে শক্তি দিয়ে। আৰু তাৰ সমান্তৰালভাৱে আমি আমাৰ গোলাঘাট জিলাৰ পৰা প্ৰতিনিধিত্ব কৰা কেবিনেট মন্ত্ৰী অতুল বৰা ডাঙৰীয়া আৰু অজন্তানেক ডাঙৰীয়াক আমি ইয়াৰ পৰা জনাব বিচাৰিছোঁ যে আচলতে প্ৰকৃতাৰ্থত যদি এই ব্যক্তিগৰাকী আত্মাৰ সদগতি হ'বলৈ হয় তেতিয়াহ'লে এই গোটেই ঘটনাৰ লগত জড়িত কয়লা মাফিয়া বা ইয়াতে ৰাস্তা কোম্পানী, তেওঁলোকে আচলতে শাস্তি পাব লাগিব। তেওঁলোকৰ নাম মেনশ্যন কৰি আমি এজাহাৰ দাখিল কৰিছোঁ, গতিকে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ গৃহ বিভাগ আৰু অসম চৰকাৰক আমি দাবী জনাইছোঁ আৰু লগতে সেই পৰিয়ালকেইটাক যাতে এটা মোটা অংকৰ ক্ষতিপূৰণ প্ৰদান কৰে। আমি আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দাবী অন্ততঃ পক্ষে 1 কোটি টকাকৈ ক্ষতিপূৰণ প্ৰদান কৰক প্ৰতিটো পৰিয়ালক আৰু মৃত পৰিয়ালসমূহক, আৰু আহতসকলৰে 50 লাখ টকাকৈ ক্ষতিপূৰণ প্ৰদান কৰক। আৰু বহু এনেকুৱা পৰিয়াল আছে যাৰ একমাত্ৰ উপাৰ্জনকাৰীসকল ইতিমধ্যে মৃত্যুমুখত পৰিলে, গতিকে তেওঁলোকক যাতে পৰিয়ালক এটাকৈ চৰকাৰী চাকৰি প্ৰদান কৰে। I don't know.